কাম ভাল লাগিছে বুলি কৈছিলো মানে ভাবিছিলো নাই চাগে বোলো কোনো আজি মানে কি হব মই ৰিপুনদা ঘৰত কৰিব আহিছিলো হা ইয়াত আহি গম পাই গলো যে এওঁলোকৰ ঘৰত মানে কৰিশ্মা নাথ আছে আৰু তাই মানে শুই আছে নেকি এতিয়া ন এতিয়া শুই আছে এতিয়া বৰ্তমান শুই আছে আৰু নাই যেতিয়া শুই উঠি উঠি আহিব নাই উঠি আহি যাতে মোক লগ পাই দিয়ে মানে ঠিক আছে তোমাৰ লগত মই লগ কৰাই দিম বাকী আগ্ৰহী তোমাৰ কিন্তু কৰিব লাগিব মানে আজি মানে কৰিশ্মা নাথৰ ইণ্টাৰভিউ লোৱা এটা মজা পাৰিম আপোনাৰ সঁচা কথা চেনেলটোৰ কাৰণে সেইটো ভিডিঅ' বনাম বুলি ক'ম কিন্তু মিছা কথা এইবোৰ আৰু তাকে ব'লক ভিডিঅ' চাওক আৰু এনজয় কৰক ব'লক মানে কি হ'ল নকম মই মই তোমাৰ ইউটিউব চেনেলটো আছে দে মোৰ সঁচা কথা বুলি আছে মানে তাৰমানে মই মানুহৰ সঁচা কথাবোৰ কওঁ মানে তোমাক তাৰমানে সঁচা কথা সুধিব পাৰিম নেকি মই সেইটো বুলি ভাবিলোঁ মানে মানে ইউটিউব চেনেলটোত মানে কুৱেশ্যন সুধিব পাৰিম নেকি দুটামান সেইটো ইউটিউবত মই দেখাইছো বাৰু চেনেলটো এইটো সত্য সদায় যে সঁচা কথা দহ হাজাৰ পাঁচশ এইখন এইখন লগৰ এটা ভাগ আছিলে মানে ফটো মাৰি লগাই থৈছোঁ মানে চেনেলটো খোলা চেনেল খোলা দিন হ'ল এবছৰমানে হ'ল খালি ভিডিঅ' মানে ইমান দিয়া নহয় মানে সেই বিকাশক পাইছিলোঁ তেতিয়া তাৰপৰা সুধিছিলোঁ কিবা কুৱেশ্যন তাৰপৰা এনেকৈ মনোজ ভাই তাৰপৰা বিতুপন দা এনেকৈ কাৰোবাৰ কাৰোবাৰ সুধা হয় নাই মই মনিটাইজেশ্যন হোৱা নাই এতিয়ালৈকে বহুত হৈ গ'ল মানে কি মই ভাবিছো মোৰ যেতিয়া 250টা মানে ফলোৱাৰ্ছ হ'ব তেতিয়া মানে এটা কেক কাটি পিনি কেনেকুৱা হ'ব তেতিয়া ভাল হ'ব নাই বাইদেউ কেনেকুৱা ভাল হ'ব নাই কেক এটাখন মানে এটা কওঁ তোমাৰ ৰিপুনৰ কথাটো মই গম পাওঁ তুমি মানে ভিডিঅ' বনাই থাকা ন তুমিতো ধৰা নাগানা নামৰ পৰাহে তুমি ফেমাছ হৈছা হয়নে এতিয়া যে ইয়াত যে তুমি ভিডিঅ'টোত যে হাতখন যে ইমান এনেকৈ লাহে লাহে মেলিবলৈ তোমাৰ সময় লগা নাই এনেকৈ মেলিবলৈ এনেকৈ বহুত সময় লাগিছে চাগে মানে লাহে লাহে মেলিবলৈ এনেকৈ মানে ভালকৈ চোৱা নাছিলো পানীখিনি চাব নহ'ল মোৰ লগাই দিলে হৈ যাব বুজিছে মোবাইলটো পৰি নাভাগিলে হ'ল ভণ্টি এজনী ভাল লৈ আহিছোঁ মানে মোবাইলটো ভিডিঅ' কৰিবৰ কাৰণে মই নৰ্মেলি এইটোতে এইটোতে ভিডিঅ' কৰোঁ মানে এইটোত হ'ব ওৱান এক্স লৈ লোৱা বেছি বেছি কিন্তু বগা কইন দিব দেই নহ'লে মানুহে মানে মোৰ ভিতৰত নাচাব নহ'লে মানে বিশ্বাস নকৰিব ন মই বুলি নহয় মই বুলি গম নাপাব নহ'লে বগা হৈ গ'লে বেলেগৰ চেনেল বুলি ভাবিব এতিয়া নহ'লে নমস্কাৰ মই পৰমা গগৈ আপোনালোক সকলোকে মোৰ সঁচা কথা চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু মোৰ লগত আছে এইফালে কৰিশ্মা নাথ আছে মোৰ লগত আপোনালোকে সকলোৱে চাগে দেখিছেই আৰু তেখেত মানে বিখ্যাত আপোনাৰ নাগাৰা নামৰ কাৰণে হয়নে আৰু কি ক'ব মানে আপুনি আমাৰ ৰাইজসকলক নমস্কাৰ প্ৰথমতে সকলোলৈ আৰু এতিয়াতো বৰষুণ বতৰৰ কথা ন চবে ঘৰতে সোমাই আছে দানা কোৱা যি লগ পালোঁ বহুত বেছি ভাল লাগিলে
আৰু যেতিয়া মই ৰিপুন দানা দহৰ আহিছিল দানাও ৰিপুন দানাৰে ফ্ৰেণ্ড হয় আহিলে আজি লগ পালো ভালে লাগিলে প্ৰথমতে তোমাক মানে আমাৰ চেনেলত স্বাগতম জনাইছোঁ তোমাক আজি আমি কিছুমান সঁচা কথা সুধিব বিচাৰিম প্ৰথম সঁচা কথাটো হৈছে যে তুমি দিনটোত তুমি ৰাতিপুৱা শুই উঠি ৰাতিলৈকে কেইটা ভাত মানে কিমান খোৱা তুমি কথাটো হ'ল কি আমাৰ সদায় মানে যেনেকৈ নাম চলি থাকে উঠো মই এটামান বজাত উঠো এটা দুটামান বজাত এনেকৈ উঠো কেতিয়াবা অলপ সোনকালে আহি পালে অলপ সোনকালে উঠো এঘাৰটা বাৰটাতে উঠো উঠি আৰু দুপৰীয়াতে ভাত খোৱা হয় মানে কিমানটা খায় ভাত এনেতো হিচাপ কৰিব নহয় তেনেকৈ মানে আন্তাজত ধৰক আপুনি একেবাৰে খাই দিয়ে ধৰক মানে এতিয়া এবাৰ যদি বিশটাকে ভাত যায় মুখলে টোটেল কিমান হ'ব এইটো কৈ দিলে হৈ যাব এতিয়া মই নেক্সট এইটো গণি ল'ম তাৰপিছত মই জনাই দিম দেখোন এইটো অফ কৰি দিয়কচোন এক ছেকেণ্ড হেৰি আকৌ তুমি এইটো পৰা একজেক্টটো কৈ দিবা সঁচা কথাটো আকৌ মই এইটো হিচাপটো নাপাওঁ নহয়টো মানে যিবোৰ সঁচা মানে সেইখিনি কৈ দিওঁ মানে তেই মানে এতিয়া বিকাশ চেট্টী যে তাৰ যেতিয়া ইণ্টাৰভিউটো এটা আছে মানে সঁচা কথাটোত তাৰমানে তোমাৰ কি হ'ল এতিয়া জন্মৰ পৰা সি টোটেল কিমানজনী ছোৱালীক লগ পাইছিলে মানে সি সেইটো কৈছে টোটেল তাৰ 542 ছোৱালীক মানে সি লগ পাইছিলে মানে জন্মৰ পৰা হেণ্ডছেক মিলাইছিলে ধৰা তো সেইটো মানে টোটেল এমাউণ্টটো ক'ব লাগিব তুমি এতিয়া ভাত কিমান খোৱা এইটো টোটেলি কৈ দিব তুমি কিমান আছিলে মই ভাত খোৱাৰ আগে আপুনি গণি দি দিব ভাতকেইটা মই নোৱাৰিম ইমানখিনি কম মই মানে ধৈৰ্যটো মই একেবাৰে নাই মানে মই গণি দিলে আকৌ মই খাই পাম নহয় হয় নহয় আপোনাৰ এইটো কুৱেশ্যন হ'লে নুসুধো ন যদি বেয়া পাইছে বেলেগ এটা কুৱেশ্যন সুধো তেতিয়া যদি এইটো আনচাৰ দিব নোৱাৰে হয় নাই বেলেগ এটা সুধি দিওঁ ছাৰ নমস্কাৰ আমাৰ প্ৰথম কুৱেশ্যনটো কৰিশ্মা নাথক আমি সুধিব বিচাৰিছোঁ যে তুমি এতিয়া দেখিছা কৰিশ্মা নাথৰ চুলি তেতিয়া আছে তেওঁ মানে গা ধুই আহিছে যিহেতু ত' তুমি মানে কি শ্বেম্পু ইউজ কৰা ল'ৰিয়েল মানে তোমাৰ নিজৰ শ্বেম্পু নাই নেকি মোৰ শ্বেম্পুটো তেনেকৈ নহয় এইবিলাক বেলেগে বনাইছে মই ইউজ কৰোঁ মানে ল'ৰিয়েল মানে কোন হয় তোমাৰ লগৰ বান্ধৱী কোন ল'ৰিয়েল মানে বান্ধৱী নে ফ্ৰেণ্ড বন্ধু শ্বেম্পু হয়তো মানে নামটো শ্বেম্পুটোৰ নামটো ল'ৰিয়েল হয় মানে মই এইটো কি কৈছোঁ আপুনি বুজি নাই পোৱা চাগে ধৰি লওক মই শ্বেম্পু এটা ৰিপুন দাৰ শ্বেম্পু দেই ৰিপুন দাৰ শ্বেম্পু এটা আনি থৈছে বোলে মোৰ ওচৰত ত' মই ক'লো ৰিপুন দাৰ শ্বেম্পু দিয়কচোন শ্বেম্পু লৈ পিনি মই মাৰি দিলোঁ তেতিয়া মই তুমি সুধিলা যে কি শ্বেম্পু ইউজ কৰা মই ক'লো মই ৰিপুন দাৰ শ্বেম্পুটো ইউজ কৰিলোঁ আজি ত' তুমি এতিয়া ক'লা তুমি ল'ৰিয়েলৰ শ্বেম্পু ইউজ কৰা ত' ল'ৰিয়েল তোমাক কোন হয় মানে ফ্ৰেণ্ড হয় নে বান্ধৱী নে কোন মই সেইটো সুধিছিলোঁ প্ৰথম কুৱেশ্যন আমি কৰিশ্মা নাথক সুধিবলৈ গৈ আছো যে কৰিশ্মা নাথ তুমি মানে চুলি ধুওঁতে কি শ্বেম্পু ইউজ কৰা দেখিছে আপোনালোকে আপুনি যদি কৰিশ্মা নাথৰ নিচিনা চুলি কৰিব বিচাৰিছে তেন্তে আপোনাৰ সকলোৱে পূজাবোৰ ওচৰত আহিব আৰু অসমৰ ৰিপুন চেনেলটো পূজাবোৰ তেখেতৰ ওচৰত আহি তেখেতৰ পৰা শ্বেম্পু আপোনাৰ ল'ব লৈ পিনি যদি আপোনাৰ ঘঁহে তেতিয়া মানে চুলি এনেকুৱা হ'ব আপোনালোকৰ আৰু কৰিশ্মা নাথ তুমি জন্মৰ পৰাই পূজাবোৰ শ্বেম্পু ইউজ কৰা নাই আজি ইউজ কৰিছোঁ প্ৰথম মানে জন্মৰ পৰা কাৰ শ্বেম্পু ইউজ কৰিছিলা কেতিয়াবা চানচলিকৰো কৰিছিলোঁ এটা বিশেষ ব্ৰেকিং নিউজ আমি আজি গম পাম আচলতে চানচলিক আচলতে কোন হয় আজিলৈকে কৰিশ্মা নাথে কোনো এটা ইউটিউব চেনেলত ক'তো ইণ্টাৰভিউত কোৱা নাই কোন হয় তোমাৰ হেৰি চানচলিকটো আছিলে মোৰ দাদা আৰু ল'ৰিয়েলটো আছিলে ভণ্টি অঁ চানচলিক আপোনাৰ দাদা হয় আৰু ল'ৰিয়েল হৈছে আপোনাৰ ভণ্টি হয় এওঁৰ কৰিশ্মা নাথৰ আৰু কৰিশ্মা নাথে বৰ্তমানলৈকে নিজৰ শ্বেম্পু এতিয়ালৈকে কিনাই নাই তেওঁ দাদা আৰু ভনীয়েকৰ শ্বেম্পুৱে বৰ্তমানলৈকে ইউজ কৰি থাকে থেংক ইউ সঁচা কথাৰ পৰা কৈছে মিছা কথা কৈছে কিন্তু অঁ তুমি মিছা কথা কৈছা কিবা
নাই প্রথম যে তোমার একটা ভিডিও ভাইরাল হয়েছিল নাগার নামর পে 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 হেতু যে তুমি প্রথম হেতু নাকি ভাইরাল হয়েছিল আর আসলে তোমার গোটে নিউজ চ্যানেল বা গোটে সবলে মাতিছিল নহয় জানো তো হেতু তোমার ভিডিওটো মানে কোনে শুট কৰিছিল ভিডিওটো ভাইটি এজনে কৰিছিল হি আমার যত মানে নাম গাব গছিল তারে হয় সাগে মানে ইমান খিনি মই ভালকে গম না পালো মানে হি আৰু মানে কোনে কৰিছিল মানে কি সেইটো ইমানখিনি গম নাপালোঁ মানে সি কৰি মোৰ এটা দি দিলে মানে ভিডিঅ'টো তাৰ পৰাই দি দিলে আৰু কোনোবাই চাগে এইটো ছ'চিয়েল মিডিয়াত দি দিলে তেনেকৈ মানে ভাইৰেল হৈছিলে দেখিলে আপোনালোকে ইমান ঘটনা কেনেকৈ ঘটি যায় আৰু ধুনীয়াকৈ ভাইৰেল হৈ গ'ল ঘটনাটো আৰু বহুত বস্তুটো শুনি মোৰ বহুত ভাল লাগিলে মানে অপজিশ্যন কথা এটা মানে মই মোৰ কথাৰ পৰা মনত পৰি গ'ল সেইদিনা তোমাৰ যেনেকৈ ল'ৰাটো ভিডিঅ'টো বনাই ভাইৰেল কৰিলে দেই তো সেইদিনা মানে কি হ'ল মই যেতিয়া মানে ভিডিঅ' বনাই আছিলোঁ দেই মানে ভিডিঅ' বনাম বুলি ভাবিছোঁ আৰু তো মানে আমাৰ সেইফালেদি গুৱাহাটীতে ছোৱালী দুজনীমান গৈছে তিনিজনীমান ছোৱালী গৈছে দেই তো মই গ'লোঁ বোলো হেৰি ৰ'বাচোন ৰ'বা বুলি ক'লোঁ মই ৰখিলে ছোৱালীকেইজনী তাৰপিছত বোলো ৰ'বা তোমালোকক মই বোলো ভাইৰেল কৰিছোঁ এতিয়া আজি বোলো ৰ'বা তোমাক মই ভাইৰেল কৰি দিওঁ এনেকৈ ক'লোঁ নহয় তাৰপিছত এনেকৈ ভিডিঅ' এটা এনেকৈ বনাব লওঁতে দুঠাবৰ দি দিলে মানে কেলৈ ভাইৰেল কৰিব বিচাৰিছে মোক কি ভাইৰেল কৰিবি তই মোক বোলে এনে কৰি দিলে তো সেইটো কিয় কৰিলে সিহঁতি মোক কিয় মাৰিলে তেতিয়াহ'লে মানে সিহঁতে ভাবিছে ন এই ৰাস্তাৰে গৈ থকা ছোৱালীজনী এনেই কিয় ভাইৰেল কৰি দিব আৰু ভাইৰেলটো মানে কৰি দিয়া বস্তু নহয় নিজে নিজে হৈ যায় দুখ পালো বাৰু কিন্তু ছোৱালীজনী হাতখন কোমল আছিলে অকণমান ইমানো দুখ নাপালো তুমি যে গান যে গোৱা হয়নে ইমান ধুনীয়া নাগাৰণ তুমি গোৱা তো নাম তুমি অকণমান গাই শুনাব পাৰিব নেকি এতিয়া তেনেকে গোৱা নহয় বাৰু এনেতো নৰ্মেল দিয়া গাই দিব পাৰিম কথা নাই অকণমান এক মিনিট ত্ৰিছ ছেকেণ্ডমান গাই দিলে হ'ব যমুনাৰ বালিতে ঔ শ্যাম কানু ৰাধা বহি আছে নোযোৱা জানো ইপাৰে ৰাধিকাই তোমালৈ চাই চাই পানী আনিবলৈ যাই ঔ কানু পানী আনিবলৈ যাই অ মজা মজা ধুনীয়া ধুনীয়া তো ভাল লাগিলে ধুনীয়াকৈ নাগাৰণটো শুনিলোঁ ভাল লাগিছে কৰিশ্মা নাথক একবাৰ শেষৰ কোৱেশ্যনটো সুধিব বিচাৰিছোঁ যিটো চাগে বহুতো ল'ৰাই শুনিবৰ কাৰণে বহুত অপেক্ষা কৰি আছে বৰ্তমান তোমাৰ মানে কোনোবা আছে নেকি মানে ভাল পোৱা আছে মানে এজন আছে এজন হ'লেও দুজন হ'লেও দুজন হ'লেও মানে এইটো চিক্ৰেট মানে কিয় জানে দহজনীৰ লগত কথা পাতিলেও পিছততো যোন ভাগ্যত আছে সেই দহজনী এঘাৰ নম্বৰ জনীও হ'ব পাৰে মানে ভাগ্যৰ লগত কথা তো আপোনালোকে গম পালে কৰিশ্মা নাথৰ মানে হ'বলগীয়া আপোনাৰ হাজবেণ্ড আছে মানে আপোনালোকে চেষ্টা কৰি একো লাভ নাই সেইটো ক্ষেত্ৰত আৰু সেইটো কথা মানে কৈ দিয়া সেইবোৰ আপোনাক মই ভালো কৈছিলোঁ যে ভাল নহ'ব তেতিয়াহ'লে এতিয়া হয়নে মানে মই ৰিপুণদাক কৈছিলোঁ দেই তোমাক ভাল লাগিছে বুলি কৈছিলোঁ মানে ভাবিছিলোঁ নাই চাগে বোলো কোনো এতিয়া আছে বুলি কয় থাকিব এইটো আজিকালিতো মানে থাকে ন মেক্সিমাম এইটো থাকে আৰু আৰু সেই হেৰি মেইনলি কথাটো কি হয় জানে ভাগ্যৰ এতিয়া আমাৰতো ইমান সেই এজটো হোৱা নাই ন এইবিলাকতো ছয় বছৰ সাত বছৰ আছে এতিয়া ভাগ্যত যোন হয় মানে সেইটোৱে ৰিলেশ্যনশ্বিপটো যি ইমান ইম্পৰ্টেণ্ট মোৰ মোৰ মানে মোৰ কাৰণে নহয় এতিয়া মানে কেৰিয়াৰটো ইম্পৰ্টেণ্ট প্ৰেজেণ্টত মোৰ কেৰিয়াৰটো ইম্পৰ্টেণ্ট আমি এতিয়া ঘৰৰ দুজনী ছোৱালী ন মানে এইটোতো আমিয়েতো এইবোৰ দেউতাহঁতে কোনো কৰে যেনিবা আমিতো কৰিব লাগিব ন সেইটোৱে সেইবিলাকত মানে বেছিকৈ ইম্পৰ্টেণ্ট দিছিলে মাকতো মানে একদম বেয়া হৈ যায়
কিবা কিবি কাজিয়া পাছিলে সেইবিলাকৰ কাৰণে আৰু মানে এতিয়া আহিছোঁ বা ৰিপন দাদাৰ আগত আহিছোঁ মানে ইমানখিনি হেম্পাৰ পৰা নাই মানে বা নিজৰ কিহৰ কাৰণে আহিছোঁ বা তেওঁলোকৰো কিবা এটা মানে আন্তৰিকতা আছে আমাৰো আছে যদি এনেকুৱা মানে বেছি হেৰি কৰা গ'ল হয় তেতিয়াহ'লে দাদা কোৱা গ'লে বোলে মাহী বা কিবা কিবি মানে সেনেকুৱা নিচিনা সেইটো হয় বাৰু তুমি ঠিকেই কৈছা এইটো কথা মই মানে তোমাৰ যেতিয়া ভাল পাইছিলোঁ ন তো মানে তাই মানে ক'লো যাবই নিদিয়ে যাব নিদিয়ে কত সেইকাৰণে মই ভাল পাইছিলোঁ ছোৱালী এজনী তাই মানে ক'তো যাব নিদিয়ে বোলে ঘূৰিব নিদিয়ে ভাত খাব সময়তো ফোন লগাই থৈ দিব লাগে মায়ে থব কিন্তু আপুনি ক'ব নালাগে মই কমগৈ হয়নে বেছি হ'ব মইতো ঘৰত থাকিলেতো মই ডাঙৰ হোৱা যেন নাপাওঁ মানে মা এতিয়াতো মানে সেই মাহঁতে কামবিলাক কৰি দিয়ে হেৰি কৰি দিয়ে বিয়া নহয় নহয় মই বিয়া নহয় নেকি বিয়া হ'ম আপোনালোকে চাগে গম পাই আছিলে আমাৰ আচলতে কেমেৰাটো হেৰিতে হৈ আছিলে বাৰু তুমি যদি এই ইণ্টাৰভিউটোৰ কাৰণে বুলি ভাবিছোঁ মই চাগে ক্লিপটো কাটি কাটি ল'ব ইয়াতে ইয়াতে কৰাখিনি চাগে মই ভাবিছোঁ কিবা মাজে মাজে লগাই দিব কিন্তু প্ৰেংক যে মইতো ভবা নাছিলোঁ কিন্তু ভাবিছোঁ এইটো কেমেৰাটো অফ কৰি কেনে সেই কেমেৰাটো লৈ আছে নেকি বাৰ বজি নহয় তেতিয়াতো মই তেতিয়া বহি থাকোঁতে কেমেৰাটো এনেকৈ ঘূৰাই দি থৈ দিছিলে আৰু ইফালে আহোঁতে ইফালে তোমাৰ কেমেৰাটো অভিয়াছলি কেমেৰা কৰি আছে ন মই গম পাইছোঁ ভাল লাগিলে দিয়ক সেইবিলাক কৰিশ্মা আচলতে আমাৰ সঁচা কথা বুলি এইটো যিটো চেনেল দেখিলা সেইটো চেনেল নহয় আচলতে আমাৰ ভাইল পি জি বুলি আছে এটা চেনেল য'ত আমি প্ৰেংক ভিডিঅ' বনাওঁ মানে আমি ধেমালি ভিডিঅ' বনাওঁ প্ৰেংক ভিডিঅ' বনাওঁ আৰু আমাৰ প্ৰেংক চেনেলে হয় মানে তো আমি তোমালোকৰ আচলতে প্ৰেংকহে কৰিছিলোঁ আচলতে আমি ইণ্টাৰভিউ লোৱাই নাছিলোঁ তোমাৰ পৰা আমি আচলতে প্ৰেংকহে কৰি আছিলোঁ আৰু আৰু এইটো কেমেৰাত কৰিছে মই ফণ্টি এজনীৰ পৰা মোবাইলটো হেৰি কৰি লৈ আহিছোঁ ভিডিঅ' বনাবৰ কাৰণে সচৰাচৰ মই এইটো ভিডিঅ' এইটো মোবাইলতে ভিডিঅ' বনাই এনেকৈ দেখাই দিছে আৰু মানে এনেকুৱা মানে হেৰি কৰিছে যিসকলে ভিডিঅ' চালে আৰু মই কৰিশ্মা মই আজি প্ৰথম লগ পাইছোঁ আজি যেতিয়া অপহাৰৰ কথা পাতিলোঁ মই ভাবিছোঁ মোক যেতিয়া চিনি নাপায় মই ভাবিছোঁ তেতিয়া ইণ্টাৰভিউ পেং এটা যদি পাৰোঁ কৰিব চেষ্টা কৰিম আৰু লগ পাই চেষ্টি ক'ব গ'লে ছোৱালীজনী বহুত বেছি সাধাৰণ ছোৱালী হয় আৰু বহুত একদম ষ্টেট ফৰৱাৰ্ড হয় যিটো কথা কয় সত্য কথা সেইটো কথাই কয় মানে সেই বস্তু ভাল লাগিলে আৰু আজিকালি বহুতে মানে ছ'চিয়েল মিডিয়াত দেখাবৰ কাৰণে কৈ দিয়ে যে মই এজন ল'ৰাকে ভাল পাম কিবা সেইটো তেওঁ ছিষ্টেম নাই ভাল পোৱা কথাটো যিটো কথা ক'লে মানে আজিকালি ভাল পোৱা কেতিয়া কাৰ লগত বিয়া হয় কোনো নাজানে আৰু আচলতে এইটো আৰু মানুহক লগত বিশ্বাস কৰাটো বহুত বেছি টান হৈ যায় আৰু এটা কথা কৈ মই তোমাক যে ক'লোঁ যে মানে এইবোৰ ভাল পোৱা কথা সেইবোৰ একো নাই মোৰ ফালৰ পৰা ধেমালি কৰিছিলোঁ মানুহজন মানে এইটো ছিক্ৰেটকৈ ক'লোঁ যে বৰমাহঁতৰ লগত যে ইমানখিনি ক'ব নোৱাৰে মই সেইটো জানো সেইটো মই জানো মানে আপুনিতো আপুনিতো বৰমাহঁতক ৰেচপেক্ট কৰে ন তোমাক দিছিলে যে মই সঁচা কথাৰ চেনেল এটা আছে এনেকৈ ক'লে নক'লেও ঠিক আছে আপুনিও প্লে বটন পাইছে ন মই ভাবিছোঁতো প্লে কৈছে নহয় নহয় মোৰ ফ্ৰেণ্ড এজনক ফটো তুলি মই আৰু সেইটো ভাবি লৈছোঁ যে মানে তেওঁ যে এইটো মানে বেলেগৰ উঠিবও পাৰে ন সেইটো ডাঙৰ কথা নহয় প্লে বটনটো উঠিব ডাঙৰ কথা নহয়
কিন্তু যে দাদাৰ যে হাণ্ডেডকে হৈ গৈছে মানে এতিয়া ভাবিলো আৰু মানে দাদাৰে যে পাইছে এইটো হয় পাইছো বাৰু বাকী চাবা আমাৰ চেনেলটো বাকী ধন্যবাদ আৰু লগ পাই বহুত ভাল লাগিল মই চাগে চাইছো যদিও মানে মই ডাইৰেক্ট ফ্ৰণ্টত মানে আজি মই এনেকৈ ধৰিব পৰা নাই ৰিবুন দা আছে বহুত বেছি ধন্যবাদ ধন্যবাদ মোক মানে পেণ্টটো কৰিবলৈ একদম পূৰা সহায় কৰিলা মই না একদম প্ৰথমৰ পৰা ভাবি আছিলোঁ যে পৰমাক চিনি নাপাব না এনেকুৱা হ'ব নেকি বাট পৰমাক চিনি নাপায় ছাবস্ক্ৰাইব কৰক পৰমা ভাইক এতিয়াও কিছুমান মানুহে চিনি পোৱা নাই কিন্তু টাইমটো নাপাওঁ আৰু কেতিয়াবা গাড়ীটো শুই যাওঁ মানে সেনেকুৱা না না ধন্যবাদ নোচোৱা কাৰণে ভাল লাগিলে তেতিয়াহে মই পেণ্টটো পাইছোঁ মানে ঠিকে আছে তুমি যদি চালা হয় তেনেহ'লে তুমি পেণ্টটো ক'ব নাপালোহেঁতেন মই চোৱা হেঁতেন ভালে আৰু এওঁ মানে এওঁৰ মই বহুত বেছি ফ্ৰী হয় আৰু সেইকাৰণে কথাখিনি যে কৈ আছিলোঁ প্ৰেংক কৰি থকা সময়ত মানে আগতে আমি লগ পাইছোঁ যিহেতু খোলাখুলি কৰি দিছোঁ আৰু সেই মানে বেয়া চেয়া নাপাব সেইকাৰণে আপোনালোকক আকৌ এবাৰ মনত পেলাই দিওঁ আৰিয়ানৰ এই ছফ্টৱেৰটো ল'বলৈ একেবাৰে নাপাহৰিব লিংক ডিচক্ৰিপশ্যনত দিয়া আছে আৰু তাত জইন হৈ মোৰ কথা ক'বলৈ নাপাহৰিব আৰু এটা কথা নাপাহৰিব আৰু মই দেখিলে কেনেকৈ 37,000 সহজাকৈ জিকি গ'লোঁ গতিকে যাওক দেৰি নকৰিব কিমান সাবস্ক্রাইব লব কম মোক এই কই তুমি খুলি পেলাই কবা এটা মিছা কথা মোক 390,000 মান আছে 10,000 হলে 4 লাখ হৈ যাব 10,000 সাবস্ক্রাইবার প্লিজ পরম ভাই কৰি দিও আজিকালি 10,000 টকা দিয়া ইজি হৈ গৈছে 10,000 সাবস্ক্রাইবার তথাপিও প্লিজ ডু সাবস্ক্রাইব পরম ভাই আৰু আমাৰ হেৰিটো দীঘলী পুখুৰী খোৱা প্ৰেংক পাৰ্ট টু সেইটো আহিব আহিব আৰু 10,000 টকা যদি দিব দিয়াটো সহজ হৈছে ন মোক 10,000 দিলেও হ'ব দিয়া।